हेलो फ्रेंड्स आपनालोके नतुनকৈ এটা ইউটিউব চ্যানেল ক্ৰিয়েট কৰাৰ পিছত সেই চ্যানেলটো কেনেকৈ ভেৰিফাই কৰিব ইয়াৰ সম্পূৰ্ণ প্ৰসেস আপোনালোকক স্টেপ বাই স্টেপ দেখাবলৈ চেষ্টা কৰিম সো বন্ধুসকল বলক আমি দেৰি নকৰি সোনকালে ভিডিওটো আৰম্ভ কৰো সো তাৰ আগত মোৰ এটা সৰু ৰিকুৱেষ্ট যদি চেনেলত নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব সো বন্ধুসকল আপোনালোকৰ মোবাইলৰ পৰা প্ৰথমে ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব ওপেন কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত সাৰ্চ কৰিব myyoutube.com লিখি সার্চ কৰি দিব সার্চ কৰি দিয়াৰ পিছত আপোনাৰ চেনেলত লগইন হৈ যাব যোৱাৰ পিছত বন্ধুসকল তাৰ পিছত আপোনালোকে ইয়াত ওপৰত 3 ডট আইকনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত ৰিকুৱেষ্ট টু ডেস্কটপ সাইট এটোত টিক কৰি দিব টিক কৰি দিয়াৰ পিছত আপোনাৰ সাইটটো ডেস্কটপ মোডত চলি আহিব তাৰ পিছত আপোনালোকে অলপ ইয়াত ওয়েট কৰিব লাগিব সো বন্ধুসকল তাৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে আপোনাৰ যেটো চেনেলৰ আইকন হে আইকনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াৰ পৰা ইওৰ যেটো চেনেল আছে হেটো সিলেক্ট কৰি দিব হেটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত অলপ সময় ওয়েট কৰিব তাৰ পিছত ইয়াত যেটো কাস্টম চেনেল দেখিবলৈ পাইছে হেটো ওত ক্লিক কৰি দিব কাস্টম চেনেলত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ইউটিউব ষ্টুডিও ওপেন হৈ যাব তাৰ পিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ একেবাৰে তলত যেটো সেটিংৰ আইকন দেখিবলৈ পাইছে সেই আইকনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এনেকৈ এটা পপ আপ উইন্ডো খোল খাব তাৰ পিছত আপোনালোকে ইয়াত চেনেলত ক্লিক কৰি দিব চেনেলত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত ফিউচাৰ এলিজিবিলিটি যেটো অপচন আছে হেটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত 2 নম্বৰ যেটো অপচন আছে ফিউচাৰস দ্যাট ৰিকোয়ার ফোন ভেৰিফিকেশন হেটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত ভেৰিফাই ফোন নাম্বাৰ ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে অলপ ওয়েট কৰিব ইয়াৰ পৰা আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো সিলেক্ট কৰি ল'ব সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে বন্ধুসকল ইয়াৰ পৰা আপোনালোকে কাউন্ট্ৰিটো সিলেক্ট কৰি ল'ব কাউন্ট্ৰি অটোমেটিক সিলেক্ট কৰি দিয়া আছে সো তাৰ পিছত আপোনালোকে ইয়াত মোবাইল নাম্বাৰটো দি দিব মোবাইল নাম্বাৰ দিয়াৰ পিছত মই মোৰ মোবাইল নাম্বাৰ দি আছো আপোনালোকৰ মোবাইল নাম্বাৰ ইয়াত দি ল'ব তাৰ পিছত ইয়াত গেট কোডত ক্লিক কৰি দিব গেট কোডত ক্লিক কৰি দিয়াৰ পিছত অটোমেটিকলি আপোনাৰ এটা মেছেজ আহি যাব আৰু 6 ডিজিটৰ এটা কোড আহি যাব সেই 6 ডিজিটৰ কোডটো ইয়াত এন্টাৰ কৰি দিব এন্টাৰ কৰি দি কোডটো এন্টাৰ কৰি দি আপোনালোকে ইয়াত সাবমিট বাটনত ক্লিক কৰি দিব সাবমিট বাটনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ফোন ভেৰিফিকেশন হৈ যাব সো বন্ধুসকল আশা ৰাখিছো ভিডিওটো ভাল লাগিছে ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু বন্ধু-বান্ধৱীলৈ শেয়াৰ কৰিবলৈ নাপাহৰিব সো বন্ধুসকল আজিলৈকে ইমানেই